আলেকজেণ্ডাৰে গোটেই পৃথিৱী জয় কৰিছিল, জয় কৰি তেওঁ ভাৰতত আহি উপস্থিত হ'ল। আলেকজেণ্ডাৰে গোটেই পৃথিৱী জয় কৰিছিল আৰু নিজৰ মাজত এটা অহংকাৰ ভাৱ আহিছিল, কি মই পৃথিৱীৰ সম্ৰাট। অহংকাৰ ভাৱটো মানুহৰ পুতুককৈ আহে, ল'ৰা এটা কোনোবাই তোক ধুনীয়া দেখিছে দে বুলি ক'লে তাৰ অহংকাৰ আহিয়ে গেল লগে লগে, হয়নে নহয়? চাবা একদম উৎপাতত চাব নোৱাৰি, চকুৰ চাৱনি বেলেগ হৈ যায়। গতিকে আলেকজেণ্ডাৰৰ স্বাভাৱিকভাৱে কি হ'ল, এটা অহংকাৰ জন্ম হ'ল। এজন সন্ন্যাসী দেখিলে, সন্ন্যাসী দেখিলে আলেকজেণ্ডাৰক সন্ন্যাসীয়ে গুৰুত্বই নিদিলে, ক'ৰ বেটা এইটো যা, চিনি পায় কিন্তু গুৰুত্ব নিদিলে। আলেকজেণ্ডাৰ খং উঠিল, মই আলেকজেণ্ডাৰ, পৃথিৱীৰ সম্ৰাট, মোক দেখি সন্ন্যাসীটোই গুৰুত্ব দিব বিচৰা নাই, হাউ ডেয়াৰ ইউ আ, হিম্মত কেছে হোৱা। সেই আলেকজেণ্ডাৰ অলপ চিন্তাত পৰিল আৰু আলেকজেণ্ডাৰে যাই লাহেকৈ ক'লে, হৌৰা, পাৰ্চী ভাষাত বা যি ভাষাত তেওঁৰ ভাষাত কৈছিল আৰু, বোলে হৌৰা, বোলে কি চিনি পোৱা নাই? সি কৈছে পাইছোঁ, কি হ'ল? আলেকজেণ্ডাৰ লাজতো পৰিল। আলেকজেণ্ডাৰ, এই নদীখন যে বৈ আছে, এই নদীখনক যদি মই কওঁ তুমি স্তব্ধ হৈ যোৱা, নদীখন এই মুহূৰ্তত স্তব্ধ হৈ যাব, মোৰ ইমান প্ৰতিপত্তি। সন্ন্যাসীয়ে ক'লে, দেখকচোন, ৰখি যাব। আলেকজেণ্ডাৰ ভাবিলে বেছি ক'লো নেকি অলপ অলপ, আলেকজেণ্ডাৰ মানে কিং কৰ্তব্য বিমূঢ় হ'ল আৰু ভাবিলে অলপ বেছি হ'ল নেকি লেভেলটো। তেতিয়া আলেকজেণ্ডাৰে ক'লে, বোলে সন্ন্যাসী, তুমি মোৰ শক্তি নাজানা, তোমাক মই এই মুহূৰ্ততে নিশেষ কৰি দিব পাৰোঁ। তেতিয়া সন্ন্যাসীয়ে ক'লে, ঠিক আছে, আপুনি কিমান মহান মানুহ, কিমান প্ৰতিপত্তিশালী মানুহ, মোৰ এটা প্ৰশ্নৰ উত্তৰ দিয়ক, সেইটো প্ৰশ্নৰ যদি আপুনি মোক উত্তৰ দিয়ে, আপোনাক মই মানিম পৃথিৱীত, আপুনি অতি প্ৰতিপত্তিশালী, বিশ্ব বিজয়ী। আলেকজেণ্ডাৰে ক'লে, পুছো, কিয়া পুছ নাহে, সোধা। তেতিয়া সন্ন্যাসীয়ে সুধিলে, বোলে শুনক মহাশয়, আপুনি যদি এক মৰভূমিত থাকে, খুব ইণ্টাৰেষ্টিং, চোৱা, অহংকাৰ নকৰিবা প্ৰতিপত্তিক লৈ কেতিয়াও, এইবিলাকৰ কোনো গুৰুত্ব নাই, ভাল মানুহ হোৱা তাৰ গুৰুত্ব সদায় থাকিব। বোলে কি, আপুনি যদি মৰভূমিত থাকে আৰু আপুনি পানীৰ বাবে মৃত্যুবৰণ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয়, মই আপোনাক যদি এগিলাচ পানী দিওঁ, মই যদি আপোনাক এগিলাচ পানী দিওঁ, আপুনি মোক কি দিব? আলেকজেণ্ডাৰে ক'লে, মই তোমাক স্বৰ্ণ অলংকাৰ দিম, সোণ ৰূপ দিম, হীৰা দিম, তোমাক উপহাৰ দিম। তেতিয়া সন্ন্যাসীয়ে ক'লে, যদি মই আপোনাক পানীৰ গিলাচটো নিদিওঁ? ক'লে, নহয়, মই তোমাক আধা ৰাজ্য দিম, মই যিমান ৰাজ্য জয় কৰিছোঁ তাৰে আধা তোমাক দিম। সন্ন্যাসীয়ে ক'লে, তথাপিও যদি মই পানী গিলাচ নিদিওঁ? তেতিয়া আলেকজেণ্ডাৰে ক'লে, মই তেতিয়াতো উপায় নাই, মোৰ গোটেই সাম্ৰাজ্য তোমাৰ নামত লিখি দিম, তুমি পানীটো দিব লাগিব। কিন্তু সন্ন্যাসীয়ে তেতিয়া ক'লে, বেটা, লেভেল নামিল, তোমাৰ গোটেই সাম্ৰাজ্যৰ মূল্য এগিলাচ পানীতকৈ বেছি নহয়, গতিকে অহংকাৰ নকৰিবা।